নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক এই মুহূৰ্তৰ এক ডাঙৰ খবৰ খবৰটো হৈছে NRL কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিষ্ঠান NRL PSU NRL নুমলীগড় ৰিফাইনাৰী লিমিটেডৰ দুজন মুখ্য প্ৰবন্ধক অৰ্থাৎ চিফ জেনেৰেল মেনেজাৰক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ অপৰাধ কি তেওঁলোকৰ অপৰাধটো হৈছিল তেওঁলোকে এটা মৃত হাতী গোপনে পুতি দিছিল মৃত হাতী এটা গোপনে পুতাৰ কাৰণে সেই অপৰাধ কৰাৰ কাৰণে গুৰুতৰ অপৰাধ কৰাৰ কাৰণে NRLৰ দুজন CGMক গ্ৰেপ্তাৰ কৰা হৈছে এজনৰ নাম হৈছে NRLৰ মুখ্য প্ৰবন্ধক উজ্জ্বল নয়ন সন্দিকৈ গ্ৰেপ্তাৰ কৰা হৈছে আনজন হৈছে NRLৰ আন এগৰাকী মুখ্য প্ৰবন্ধক তেওঁৰ নাম হৈছে বেদাংগ কাশ্যপ NRLৰ দুজন মুখ্য প্ৰবন্ধক এজনৰ নাম উজ্জ্বল নয়ন সন্দিকৈ আনজনৰ নাম বেদাংগ কাশ্যপ দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই দুয়োগৰাকী জড়িত আছিলে এটা হাতী বন্যহস্তী হাতী সেই হাতীটোৰ মৃত্যু হৈছিলে আন এক কাৰণত সেই হাতীটোক কোনেও গম নোপোৱাকৈ ফৰেষ্ট ডিপাৰ্টমেণ্টক বন বিভাগক অৱগত নকৰাকৈ পুতি থৈছিলে কিয় পুতি থৈছিল বা বাৰম্বাৰ NRLে বন্যপ্ৰাণীৰ অনিষ্ট কৰা এক স্থিতি কিয় বাৰম্বাৰ গ্ৰহণ কৰিবলগীয়া হৈছে 2016 চনত NRLৰ বিৰুদ্ধে এক নিৰ্দেশ দিবলগীয়া হৈছিল নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেলে আজিৰ কথা নহয় বিগত বহু সময়ত বহু বিগত বছৰসমূহতো NRLে হস্তীৰ বিৰুদ্ধাচৰণ কৰি বা হস্তীৰ যি নেচাৰেল হেবিটেট হস্তীৰ যি ৰাস্তা এক স্থানৰ পৰা অন্য স্থানলৈ যোৱা সেই ৰাস্তাসমূহ উলংঘা কৰিও বিভিন্ন সময়ত ৱাল নিৰ্মাণ কৰা বা প্ৰকৃতিৰ বিনষ্ট কৰি গল্ফ কোৰ্ছ নিৰ্মাণ কৰা আদি পদক্ষেপো বা আদি ঘটনাও তেওঁলোকে ঘটাইছে যাৰ পৰিপ্ৰেক্ষিতত বিগত সময়ত তেওঁলোকৰ বিৰুদ্ধে NGTৰ পৰা নিৰ্দেশ আনিবলগীয়া হৈছিলে ৱাল ভাঙিবলগীয়া হৈছিল বা ফৰেষ্ট ডিপাৰ্টমেণ্টক বিগত সময়ত তেওঁলোকে 25 লাখ টকা পৰ্যন্ত ক্ষতিপূৰণ দিবলগীয়া হৈছিল কেন্দ্ৰীয় চৰকাৰৰ এটা প্ৰতিষ্ঠান NRLৰ এনেধৰণৰ প্ৰকৃতিৰ বিৰুদ্ধাচৰণ কৰি বা বন্যপ্ৰাণীৰ যি নেচাৰেল হেবিটেট সেই নেচাৰেল হেবিটেটক উলংঘা কৰি পদক্ষেপ লোৱাৰ এনেধৰণৰ অভিপ্ৰায় কিয় বাৰে বাৰে তেওঁলোকৰ মাজত দেখা পোৱা যায় ই আজিৰ তাৰিখত প্ৰাসংগিক প্ৰশ্ন এতিয়া কিন্তু এইবাৰ কিন্তু তেওঁলোক সাৰি যাব নোৱাৰিলে NRLৰ দুজন শীৰ্ষ পৰ্যায়ৰ বিষয়া গ্ৰেপ্তাৰ হ'ল আৰু News18 অসম নৰ্থ ইষ্টে এটা অনুষ্ঠান সম্প্ৰচাৰ কৰিছিল কালি আমাৰ সম্পাদক পৰাগমণি আদিত্যই সেই অনুষ্ঠানটোৰ আঁত ধৰিছিল আৰু সেই অনুষ্ঠানটোত উপস্থিত আছিলে কেইবাগৰাকীও অৰণ্যক বা অন্যান্য বন্যপ্ৰাণী সুৰক্ষাৰ সৈতে জড়িত প্ৰতিষ্ঠানসমূহৰ অন্যান্য যিসকল লোক সেইসকলো উপস্থিত আছিল বিভৱ তালুকদাৰ আৰণ্যকৰ CEO বিভূতি লহকৰ মুৰব্বী হস্তী সংৰক্ষক অৰণ্যকৰ হস্তী সংৰক্ষক বিভাগৰ মুৰব্বী বিভূতি লহকৰ আছিলে আৰু আৰণ্যকৰ কাৰ্যকৰী সদস্য কৌশিক বৰুৱা আছিলে আৰু পৰাগমণি আদিত্যই আঁত ধৰাই অনুষ্ঠানটোত NRLত কি ঘটিছে বা NRL কৰ্তৃপক্ষই কিয় বাৰে বাৰে নিয়ম উলংঘা কৰি এনেবোৰ কাৰ্য কৰি আছে বা বাৰে বাৰে কিয় বন্য হস্তীৰ অপকাৰ হোৱা কাৰ্য NRLে কিয় কৰি আছে এই সন্দৰ্ভত সম্পূৰ্ণ আলোচনা কৰা হৈছিল আৰু এই আলোচনাৰ পিছত এক প্ৰকাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বন বিভাগৰ গা লৰিলে আৰু আজি বন্যপ্ৰাণীত সেইধৰণে পুতি থোৱা ফৰেষ্ট ডিপাৰ্টমেণ্টক অৱগত নকৰি পুতি থোৱা এই দুজন বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে গোটেই ঘটনাৰ টোত জড়িত হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰীয়ে বিগত সময়ত ঘটনাটো ঘটাৰ পাছতে বন বিভাগক নিৰ্দেশ দিছিলে তৎপৰতা প্ৰদৰ্শন কৰিবলৈ কিন্তু তৎপৰতা বন বিভাগে প্ৰদৰ্শন কৰা নাছিলে পৰাগমণি আদিত্যই আঁত ধৰা এই কালি 9 বজাত সম্প্ৰচাৰ হোৱা এই শ্ব'টোত পিছত এক প্ৰকাৰ গা লৰিল বন বিভাগৰ আৰু বন বিভাগে গ্ৰেপ্তাৰ কৰিবলগীয়া হ'ল এই দুজন ব্যক্তিক NRLৰ শীৰ্ষ বিষয়াক যিসকলৰ নাম ইতিমধ্যে মই ক'লোৱেই এতিয়া ঘটনাটো কি ঘটনাটো হৈছে আপোনালোকে জানেই গোলাঘাটৰ য'ত NRL নিৰ্মাণ কৰা হৈছে বা NRLৰ চৌহদ আছে সেই চৌহদৰ কাষতে হস্তীদণ্ডী অৰ্থাৎ গোলাঘাট চহৰখনৰ সেই স্থানত বহু হাতীৰ বসতিস্থল আৰু কেম্পাছৰ ভিতৰতে থকা এখন বাটাৰফ্লাই পাৰ্কত 18 জুলাই তাৰিখে এটা হাতী এটা বন্য হস্তী ইলেক্ট্ৰকিউট হৈ বিদ্যুৎপৃষ্ট হৈ এটা বন্য হস্তীৰ মৃত্যু হ'ল এতিয়া প্ৰাসংগিক প্ৰশ্নটো হৈছে NRLৰ সেই ইলেক্ট্ৰিক কেবুলবোৰ সেইধৰণে উন্মুক্তভাৱে বাটাৰফ্লাই পাৰ্কখনত কিয় ৰখা হৈছিল যিহেতু সেইফালেদি বন্য হস্তী পাৰ হৈ যায় এই সাধাৰণ সাৱধানতাখিনি NRLে কিয় অৱলম্বন কৰা নাছিলে এইটো প্ৰাসংগিক প্ৰশ্ন তদন্ত চলি আছে তদন্তৰ পিছত যদি NRLৰ আন আন বিষয়া দোষী সাব্যস্ত হয় তেওঁলোকো কিন্তু জেল যাবলৈ সাজু থাকিব লাগিব প্ৰথম কথা বন্য হস্তীটো হাতীটো মৰিলে
এটা মাইকী হাতী, হাতীটো মৰিলে। 18 জুলাই তাৰিখে ইলেক্ট্ৰিক কেবুল উন্মুক্ত ইলেক্ট্ৰিক কেবুলত হাতীটোৰ গছক পৰিল, গছক পৰা মাত্ৰকে হাতীটো মৰিলে। আৰু হাতীটো মৰাৰ পিছত এই দুজন বিষয়াৰ পৃষ্ঠপোষকতাত ফৰেষ্ট ডিপাৰ্টমেণ্টক বন বিভাগক অৱগত নকৰাকৈয়ে হাতীটো পুতি থোৱা হ'ল কেম্পাছতে, NRL চৌহদতে হাতীটো পুতি থোৱা হ'ল। আৰু বন্যহস্তি এনেকৈ পুতি থোৱাটো এটা জঘন্য অপৰাধ, বন্যহস্তি এই ধৰণে পুতি থ'ব পৰা নাযায়। আমাৰ যি ৱাইল্ডলাইফ প্ৰটেকশ্যন এক্ট 1972 আছে, বন্যপ্ৰাণী সুৰক্ষা আইন 1972, যিখন আইন 2022 চনত পুনৰ সংশোধন কৰা হৈছিল, যিখন আইনৰ সেই আইনমতে বন্যপ্ৰাণী এই ধৰণে পুতি থ'ব পৰা নাযায়। বন্যপ্ৰাণী পুতি থোৱাটো সেই আইনখনৰ 1939 আৰু 1939ৰ পৰিপন্থী, এই দুটা অনুচ্ছেদক উলংঘা কৰা হয়, যিটো এটা ক্ৰিমিনেল অফেন্স, এটা ক্ৰিমিনেল অফেন্স। গতিকে এই দুজন ব্যক্তিয়ে এটা অপৰাধিক প্ৰাথমিক প্ৰাইমা ফেচি এটা অপৰাধ সংগঠিত কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এই দুজন বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। হাতীটোৰ মৃত্যু হৈছে, মৃত্যু হোৱাৰ মাত্ৰকে যদি সেইটো সেই ঘটনাটো এটা এক্সিডেণ্ট বুলি NRLে গণ্য কৰিছিল, তাৎক্ষণিকভাৱে ফৰেষ্ট ডিপাৰ্টমেণ্টত জনাব লাগিছিলে। হাতীটো পুতি থোৱাৰ পিছত ৰাতিপুৱা 8 বজাত হাতীটো পুতিছে, 18 জুলাইত হাতীটো মৰিছে, সেইদিনাখনেই ৰাতিপুৱা 8 বজাত হাতীটো পুতিছে। হাতীটো পুতি থোৱাৰ পিছত আবেলি সন্ধিয়াৰ বেলা বন বিভাগত অৱগত কৰা হৈছে, আৰু বন বিভাগে তাৰপিছত 19 জুলাই তাৰিখে বন্যপ্ৰাণী সুৰক্ষা আইনৰ এক বিশেষ অনুচ্ছেদৰ অধীনত সেই হাতীটোক খান্দি উলিয়াইছে। হাতীটোক খান্দি পোষ্টমৰ্টেমৰ কাৰণে পঠিওৱা হৈছে। কাইলৈ অৰ্থাৎ থাৰ্ছডে বৃহস্পতিবাৰে অটপচি ৰিপৰ্ট আহিব, তেতিয়া গম পোৱা যাব হাতীটো কিহৰ কাৰণে মৃত্যু হৈছিল। আৰু যদিহে ইলেক্ট্ৰকিউট বা বিদ্যুৎপৃষ্ট হৈছিল, সেই উন্মুক্ত ইলেক্ট্ৰিক কেবুল, সেই বাটাৰফ্লাই পাৰ্কত সেই ইলেক্ট্ৰিক কেবুল উন্মুক্ত কিয় হৈ আছিল, এইটো এটা প্ৰাসংগিক প্ৰশ্ন। বন্যহস্তি, প্ৰিয় দৰ্শক, বন্যহস্তি অন্তৰ্ভুক্ত হৈ আছে বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ প্ৰথম অনুসূচীত, আৰু বন্যপ্ৰাণী হৈছে নেশ্যনেল হেৰিটেজ এনিমেল, ৰাষ্ট্ৰীয় ঐতিহ্য জন্তু, আৰু এই জন্তুটোক এক্সট্ৰিম ৰেচপেক্ট, সন্মান প্ৰদান কৰাটো প্ৰদান কৰিব লাগে বুলি আইনখনত স্পষ্টভাৱে উল্লেখ কৰা আছে। কিন্তু NRLৰ এই কেইগৰাকী বিষয়াই বন্যহস্তিক যি এক সন্মান প্ৰদৰ্শন কৰিব লাগে সুৰক্ষা আইন অনুসৰি, সেই সন্মান প্ৰদৰ্শন নকৰি হাতীটোক পুতি হাতীৰ শৱটোক পুতি পেলাইছে বন বিভাগক অৱগত নকৰাকৈ, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকক এতিয়া গ্ৰেপ্তাৰ কৰিবলগীয়া হৈছে। NRLৰ যদি 2016ৰ NRL সম্বন্ধীয় বাতৰিবোৰৰ কিছু দুই এটা কথা যদি কওঁ, বিভিন্ন সময়ত তেওঁলোকৰ বন্যপ্ৰাণী বিৰোধী স্থিতি বিভিন্ন সময়ত বা প্ৰকৃতি বিৰোধী স্থিতি বিভিন্ন সময়ত তেওঁলোকে প্ৰদৰ্শন কৰিছে। 2016 চনত NGTয়ে হস্তক্ষেপ কৰিবলগীয়া হৈছিল, আৰু 2016 চনত NGTয়ে এক নিৰ্দেশ দিছিল, যি নিৰ্দেশৰ যোগেদি তেওঁলোকে NRLে নিৰ্মাণ কৰা এখন ৱাল ভাঙি দিবলৈ কোৱা হৈছিল। সেই নিৰ্দেশটো NRLে নিৰ্মাণ কৰা এখন ৱাল ভাঙি দিবলৈ কোৱা হৈছিল। NRLে কি কৰিছিল, হস্তিৰ যি দণ্ডী হাতী বন্যপ্ৰাণী এক স্থানৰ পৰা আন স্থানলৈ যি যোৱা যি পথ, সেই পথতে ৱালখন নিৰ্মাণ কৰিছিল, যাৰ ফলশ্ৰুতিত হস্তিৰ সেই যাত্ৰাপথত ব্যাঘাত জন্মিছিল। আৰু বন্যহস্তিয়ে এটা এক স্থানৰ পৰা আন স্থানলৈ খাদ্যৰ সন্ধানত বা পানীৰ সন্ধানত যদি যায়, প্ৰতিদিনে সেই স্থানেদিয়ে পাৰ হয়, সেই স্থানেদিয়ে ঘূৰি যায়। আৰু হাতী গ্ৰুপত যায়, গ্ৰেগৰিয়াছ এনিমেল, অকলে এটা বন্যহস্তি এক স্থানৰ পৰা আন স্থানলৈ নাযায়, এটা গোটত যায়, গ্ৰেগৰিয়াছ অকলে নাথাকে, হাতী গ্ৰুপত থাকে। গতিকে সেই হস্তিদণ্ডিদি এটা হাতী নহয়, বহু হাতী পাৰ হৈ যায়, আৰু সেই হস্তিদণ্ডিতে সেই এনিমেল এলিফেণ্ট কৰিডৰতে NRLে নিৰ্মাণ কৰিছিল এখন ৱাল। কেৱল ৱালেই নহয়, এখন অৰণ্য ধ্বংস কৰি, এটা পাহাৰ ধ্বংস কৰি NRLে নিৰ্মাণ কৰিছিল এখন গল্ফ কোৰ্চ। NGTত এইখিনি কথা প্ৰমাণ হোৱাৰ পিছত ৱালখন ভঙাৰ নিৰ্দেশ আহিলে, প্ৰথম কথা। আৰু দ্বিতীয় কথা, সেই গল্ফ কোৰ্চখন নিৰ্মাণ কৰাৰ কাৰণে, প্ৰকৃতি বিধ্বস্ত কৰাৰ কাৰণে বন বিভাগক 25 লাখ টকা জৰিমনা NRLে দিবলগীয়া হৈছিল। কেৱল সেয়াই নহয়, এডাল গছ NRLে যিমানবোৰ গছ কাটিলে তাতোকৈ 10 গুণ অধিক গছ ৰুবলৈও NRLক নিৰ্দেশ দিয়া হৈছিলে। NGTৰ নিৰ্দেশ NRLে কিমান দূৰ পালন কৰিছে সেয়াও কিন্তু লক্ষণীয়। কিন্তু এতিয়া দেখা পোৱা গ'ল, এনেধৰণে এটা বন্যহস্তিক প্ৰথমতে উন্মুক্ত ইলেক্ট্ৰিক কেবুলত NRLৰ চৌহদৰ বাটাৰফ্লাই পাৰ্কত সেই হস্তিটোৰ মৃত্যু হয়। উন্মুক্ত আপাতদৃষ্টিত বা প্ৰাথমিক তদন্তত গম পোৱা মতে উন্মুক্ত ইলেক্ট্ৰিক কেবুলত গছক পৰে মাইকী হাতীজনীৰ, গছক পৰাৰ পিছত সেই মাইকী হাতীজনীক
পুতি থোৱা হয় ফরেস্ট ডিপার্টমেন্টক অবগত নকৰাকৈ যি এক অপরাধ যি অপরাধ কৰাৰ কাৰণে প্ৰাইমা ফেচি প্ৰমাণ থকাৰ কাৰণে বন বিভাগে এনআরএলৰ দুজন জ্যেষ্ঠ বিষয়াক গ্ৰেপ্তাৰ কৰিছে পৰৱৰ্তী সময়ত এই প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়ায় এনআরএলৰ এই পদক্ষেপসমূহক এনআরএলে এই পদক্ষেপ এই কামবোৰ তেওঁলোকে বন্ধ কৰে নে নাই সময়ত গম পোৱা যাব প্ৰকৃতি সুৰক্ষা প্ৰকৃতিক ৰক্ষা প্ৰদান কৰাটো কেৱল এনআরএলেই নহয় সকলোৰে কৰ্তব্য প্ৰকৃতি বিনষ্ট কৰিলে এনেধৰণৰ আইনৰ সন্মুখীন হোৱাটো কিন্তু বাঞ্ছনীয় প্ৰিয় দৰ্শক আপোনালোকৰ মন্তব্য বিচাৰিম আপোনালোকক সংযুক্ত হওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আহ্বান জনাম মন্তব্য কৰিবলৈ এনআরএলৰ এনে পদক্ষেপসমূহক আপোনালোকে কেনেদৰে ভাবে কেনেদৰে চাই যি হাতীৰ প্ৰাকৃ নেচাৰেল হেবিটেট সেই হেবিটেট ধ্বংস কৰি আমাক উন্নয়ন লাগেনে নালাগে এই মুহূৰ্তত এই প্ৰশ্নটো কিন্তু প্ৰাসংগিক বন বিভাগে তৎপৰতা প্ৰদৰ্শন কিয় কৰা নাছিলে পোনপ্ৰথমে ই এক প্ৰাসংগিক প্ৰশ্ন বা বন বিভাগৰ এই পদক্ষেপে দৃষ্টান্তমূলক ভূমিকা ল'বনে নাই পৰৱৰ্তী সময়ত ইও এক প্ৰাসংগিক প্ৰশ্ন উত্তৰ বিচাৰিম আপোনালোকৰ পৰা প্ৰত্যুত্তৰ দিয়ক মন্তব্য কৰক এই বিশ্লেষণ কেনে পালে জনাওক আমাৰ সৈতে সংযুক্ত হওক আৰু চাই থাকক বিশ্ব ৰাজ্য দেশৰ সকলো বাতৰিৰ কাৰণে নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ।